হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আছামিজ হেল্প টাইমলৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ড, যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটোত প্ৰেছ কৰিব, যাতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যনটো চবতকৈ প্ৰথমে আপুনি পায়। ফ্ৰেণ্ডছ, পাকস্থলীত শ্লেষ্মিক কলাত প্ৰদাহ উৎপন্ন হোৱা ৰোগবিধে হৈছে গেষ্ট্ৰাইটিছ। পাকস্থলীত অতিৰিক্তভাৱে হাইড্ৰক্লৰিক এচিড আৰু পেপচিন নিঃসৰিত হোৱাৰ পৰিপ্ৰেক্ষিতত গেষ্ট্ৰাইটিছ হয়। ইয়াৰ বাবে পেট ফুলে, পেট বিষায়, বুকু আৰু গলা জ্বলে, টেঙা পানী আহে আৰু কেতিয়াবা উকালি বা বমিও হয়। ৰোগ পুৰণি হ'লে পাকস্থলীত ঘাঁও হয়। ফ্ৰেণ্ডছ, আৰু গেষ্ট্ৰিক ৰোগৰ পৰা বাচিবৰ বাবে খাদ্যত নিয়ন্ত্ৰণ কৰাটো বিশেষ দৰকাৰ। তো আজি মই আপোনালোকৰ লগত গেষ্ট্ৰিক ৰোগত কি খাব লাগে আৰু কি খাব নালাগে তাৰ বিষয়ে কিছু কথা শ্বেয়াৰ কৰিব ওলাইছোঁ। ফ্ৰেণ্ডছ, আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আশা কৰিছোঁ ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। গেষ্ট্ৰিক ৰোগত কি খাব আৰু কি নাখাব। নাম্বাৰ ওৱান, সদায় ৰাতিপুৱা 1 লিটাৰ কুহুমীয়া গৰম পানী খাওক। ইয়ে পাকস্থলীত সঞ্চিত হৈ থকা অতিৰিক্ত হাইড্ৰক্লৰিক এচিড আৰু বদ হজম হোৱা আহাৰ শৌচৰ লগত বাহিৰ কৰে। নাম্বাৰ টু, আহাৰ খোৱাৰ পিছত কমেও 1 ঘণ্টা বাওঁ কাটি হৈ শুব লাগে। বাওঁ কাটি হৈ শুলে পাকস্থলীত থকা খাদ্যৰ লগত হাইড্ৰক্লৰিক এচিড ভালকৈ মিহলি হয় আৰু তাৰ উপৰিও পাকস্থলীৰ পৰা নিঃসৰণ হোৱা হাইড্ৰক্লৰিক এচিড খাদ্যনলীত প্ৰৱেশ কৰিব নোৱাৰে। নাম্বাৰ থ্ৰী, গেষ্ট্ৰিকৰ বাবে মানিমুনি বৰ উপকাৰী। ৰাতিপুৱা সদায় মানিমুনি 8 পৰা 10 চুবাই খালে গেষ্ট্ৰিক ভাল হয়। তাৰ উপৰিও মানিমুনিয়ে স্মৃতিশক্তি বৃদ্ধি, ভাল টোপনি, উচ্চ ৰক্তচাপ আৰু হৃদৰোগ নিয়ন্ত্ৰণ কৰে। নাম্বাৰ ফ'ৰ, আহাৰ খোৱাৰ 1/2 ঘণ্টাৰ আগতে আৰু 1 ঘণ্টাৰ পিছত পানী খাব নালাগে, কাৰণ পানী খালে আহাৰ ভালদৰে হজম নহয় আৰু তাৰ বাবে গেষ্ট্ৰিক ৰোগ হোৱাৰ সম্ভাৱনা থাকে। নাম্বাৰ ফাইভ, ভাত খোৱাৰ আগত এটুকুৰা আদা কলা নিমখৰ সৈতে খালে হজম শক্তি বৃদ্ধি হয়, যাৰ বাবে গেষ্ট্ৰিক ৰোগ হোৱাৰ সম্ভাৱনা নাথাকে। নাম্বাৰ ছিক্স, বেছি ভজা পোৰা, জ্বলা মছলা, টেঙা বা চাহজাতীয় খাদ্য খোৱাটো বন্ধ কৰক। নাম্বাৰ ছেভেন, কলাখাৰ খালেও গেষ্ট্ৰিক ৰোগ সহজে ভাল হয়। নাম্বাৰ এইট, শুকান বা কেঁচা আমলখি 3 পৰা 4 সদায় খালে গেষ্ট্ৰিক ভাল হয়। নাম্বাৰ নাইন, কেতিয়াও সম্পূৰ্ণকৈ অৰ্থাৎ পেট ভৰাই আহাৰ নাখাব। নাম্বাৰ টেন, সপ্তাহত এদিন উপবাস কৰিব পাৰিলে পাচন প্ৰক্ৰিয়াকে আদি কৰি শৰীৰৰ শোধন হয় আৰু গেষ্ট্ৰিকৰ ভয় নাথাকে। ফ্ৰেণ্ডছ, এইকেইটাই আছিল গেষ্ট্ৰিক ৰোগক বিদায় দিয়াৰ উপায়। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ হেল্পফুল হ'ব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ এটা লাইক কৰিব। থেংক ইউ।